Hello guys, time হৈ গ'ল 10:14 আৰু ডেট আজি হৈ গ'ল 8 ফেব্ৰুৱাৰী। তেনে হিন্দালকোত বাইং চাইড লৈছো, এটা সেটআপৰ মতেই লৈছো। ওপেন ইকুৱেল হাই আৰু ফাৰ্ষ্ট কেণ্ডেলত লোৰ ওচৰত আহিছে মানে, আৰু নিফটি আৰু বেংক নিফটি চব আপসাইড। সাইজটো আজি ইমান ঠিক নহয়, সেইটো কাৰণে মই আজি ভিডিঅ' বনাবলৈ মন নাছিলে, সেইটো ল'ব মন নাছিলে, হ'লেও ল'লো আৰু কি হয় অলপ ৱেইট কৰোঁ, চাই লওঁ। লছ প্ৰফিট কি হয় আপোনালোকক দেখাম বাৰু, অলপ টাইম দিব। নিফটি আৰু বেংক নিফটি চব আপসাইডে গৈ আছে। সময় হৈ গ'ল 12:10 আৰু প্ৰফিট কিমান চলি আছে মই দেখাই। নিফটি ডাবল টপ বনাইছে, 15 মিনিট কেণ্ডেল, 1 আৱাৰ কেণ্ডেল গৈ চাব লাগিব। ঠিকে আছে, এইটো বেক কৰিব যেন লাগিছে আজি, আৰু 170 160 প্ৰফিট চলি আছে। হেল্ল' গাইছ, সময় এতিয়া 6টা বাজিছে। মোৰ আজি প্ৰফিট হৈ গ'ল 458 আৰু ট্ৰেড এটাই লৈছিলোঁ, পজিশ্যন হিন্দালকোৰ বাইং চাইড, আৰু মাৰ্কেট আজি বুলিছ আপচাইড গৈছে। আৰু হিন্দালকোৰ ছেটআপটোৰ কথাটো হ'ল, ফাৰ্ষ্ট কেণ্ডেল অপেন ইকুৱেল হাই বনাইছে, অপেন ইকুৱেল হাই বনাই মাৰ্কেট এনেই তললৈ আহিছে, আৰু পজিশ্যন হ'ল লোৱাৰ উইক্স কিছুমান বনাইছে। লোৱাৰ উইক্সৰ মতেই মই ট্ৰেডটো লৈছিলোঁ, অপেন ইকুৱেল হাই কেণ্ডেল চাই, আৰু 1:1ও এচিভ কৰিব নোৱাৰিলোঁ, যিমানটো দিলে আৰু কেণ্ডেলডাল বেক নকৰিলে, 1:1 নহ'লে আজি প্ৰফিট। আৰু মোৰ স্বাস্থ্যও আজি ঠিক নহয়, সেইটো কাৰণে মই ভিডিঅ'টো ৰেকৰ্ডিং কৰিব নোৱাৰিলোঁ। সেইটো কাৰণে এতিয়া সন্ধিয়া ভিডিঅ' অলপ বনাই মই দিছোঁ আৰু। ঠিক আছে, সদায় নিজৰ ছেটআপত বিলিভ কৰিব লাগিব। ছেটআপটোৰ প্ৰতি বিলিভ থাকিলেহে আপুনি প্ৰফিট কৰিব পাৰিব। যদি আপুনি নিজৰ ছেটআপৰ ওপৰত বিলিভ নাই, তেতিয়াহ'লে আপুনি প্ৰফিট কৰিব নোৱাৰে। কেলৈ, আপুনি ষ্টাডি কৰিব ঠিকেই, যেতিয়া ট্ৰেড ল'ব সময় আহিব আপুনি ভয় কৰিব, বোলে ইয়াত নলওঁ, ইয়াতে তললৈ গুচি আহিব। মই ইয়াত বাই কৰিছিলোঁ, আৰু SL মই ইয়াত ৰাখিছোঁ, ইয়াত ৰাখিছিলোঁ। লছ হোৱা 600 মান গ'লহেঁতেন, 1:1টো প্ৰফিট হ'ব লাগিছিলে, কিন্তু নিদিলে মাৰ্কেটে কি কৰিব। প্ৰফিটটো আমাৰ ওচৰত নাথাকে, লছটো আমাৰ ওচৰত থাকে, কিমান টকা লছ কৰিম, কিন্তু প্ৰফিটটো আমাৰ ওচৰত নাথাকে। মাৰ্কেটে যিমানটো দিয়ে সিমানটোৱে ল'ব লাগিব, হ'লেওতো লছ হোৱা নাই। ঠিক আছে, থেংক ইউ গাইজ।